ডিব্ৰুগড় চহৰৰ লগতে ইয়াৰ উপকণ্ঠ অঞ্চলৰ অতিৰিক্ত পানীভাগ নিষ্কাশন কৰাৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰি আছে ডিব্ৰুগড় চহৰৰ মুখ্য নলাটোৱে। এই নলাটোৰ ফলতে ডিব্ৰুগড় চহৰৰ লগতে ইয়াৰ উপকণ্ঠ অঞ্চলৰ ৰাইজ ভয়াৱহ কৃত্ৰিম বানৰ কবলৰ পৰা মুক্ত হৈ আছে। এই নলাটো নিৰ্মাণ কৰাৰ দিশত চৰকাৰে বিভিন্ন সময়ত আঁচনি মুকলি কৰি দি ভয়াৱহ কৃত্ৰিম বানৰ পৰা ৰক্ষা কৰি আহিছে ডিব্ৰুগড়বাসীক। আৰু এই দিশত আজি বিধায়ক প্ৰশান্ত ফুকনে এই নলাটোৰ অন্তিম স্থান মধুপুৰত উপস্থিত হৈ ক্ষেত্ৰফল পৰিদৰ্শন কৰে আৰু অতি শীঘ্ৰে নলাটোত হবলগীয়া বাকী কামখিনি পূৰ্ণ কৰি ডিব্ৰুগড় চহৰবাসীৰ লগতে ইয়াৰ উপকণ্ঠৰ ৰাইজক সকাহ প্ৰদান কৰিব বুলি মন্তব্য আগবঢ়ায়। আমাৰ এই গোটেই ডিব্ৰুগড় DTP ড্ৰেইন, ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ড্ৰেইনৰ যিটো আমাৰ এটা উন্নয়ন কৰাৰ বিষয় লৈ আমি বিভিন্ন ধৰণে আমি ADB-ৰ পৰা আঁচনি লৈছিলোঁ আৰু তাৰ ইয়াত সম্পূৰ্ণ কাম বিভিন্ন অঞ্চলত আমাৰ সম্পূৰ্ণ কাম চলি আছে আৰু আমি এতিয়া য'ত থিয় হৈ আছোঁ আৰু এই DTP ড্ৰেইনৰ আমাৰ প্ৰায় লাষ্ট পইণ্ট। আমি এই লাষ্ট পইণ্টত আমাৰ এই ছুইচ গেট যিখন আছে, ছুইচ গেটখন আমাৰ অপেনিং যিটো আছে তাত 3খন দৰজা আছিলে, এতিয়া আমি তাত 6খন দৰজা কৰাৰ আমি ব্যৱস্থা কৰিছোঁ আৰু সেইখিনি ইনস্পেকশ্যন কৰিবলৈ আজি ইয়াত আহিছোঁ। আমাৰ AUIIP আসাম আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট প্ৰগ্ৰেমৰ যিবিলাক বিষয়া আছে তেওঁলোকৰ লগতো আমি বিভিন্ন জেগাত আমি এইখিনি ইনস্পেকশ্যন কৰি আহি আমি এইডোখৰ লাষ্ট পইণ্টত পাইছোঁহি আৰু আমি এইখিনি গোটেইখিনি সুন্দৰভাৱে চাই ইয়াত আমাৰ যিধৰণে আমাৰ কামখিনি কৰিব লাগে আমি এই ডিচাৰ্জটো আমাৰ ইয়াত যিমান বেছি ডিচাৰ্জ পাম ডিব্ৰুগড়ৰ পৰা আমাৰ পানী ওলাই যোৱা নিষ্কাশন কৰাৰ ক্ষেত্ৰত যি আগতে আমাৰ 9 কিউচেক আছিলে 9 কিউবিক মিটাৰ পাৰ ছেকেণ্ড এতিয়া আমাৰ আজিৰ ডেটত এইটো আমাৰ 32 কিউচেক হৈছে আৰু উই আৰ ট্ৰাইং টু ইনক্ৰিজ ইট আপ টু 40 কিউচেক। 40 কিউচেক হ'লে আমাৰ ডিব্ৰুগড়ৰ যিটো আমাৰ পানীৰ প্ৰব্লেম আৰু আমি সেই হিচাপতে আমি 0 পইণ্টত পল্টন বজাৰ অঞ্চলত আমি ডাঙৰ ডাঙৰ কেইবাটাও পাম্প আনিছোঁ য'ত 1 ছেকেণ্ডত 1000 লিটাৰ পানী ওলাই যোৱাৰ আমাৰ নিষ্কাশনৰ ব্যৱস্থা আৰু সেই গোটেইখিনিৰে মই ভাবোঁ যে আগন্তুক দিনত আমাৰ এটা বৃহৎ ডিব্ৰুগড়ৰ কাৰণে এটা সাফল্য বুলি মই ক'ব পাৰোঁ। ডিব্ৰুগড়বাসীৰ কাৰণে আৰু এটা কথা আপোনাৰ ইয়াৰ মাধ্যমে আপুনি জনাব পাৰে বা জানিব বিচাৰিব দৰ্শকসকলে, ডিব্ৰুগড় ইতিমধ্যে চহৰখনৰ সকলোবিলাক প্ৰায় নলা নৰ্দমা আপোনাৰ গুৰুত্বপূৰ্ণ পদক্ষেপত নিৰ্মাণ হৈছে, আমি দেখিবলৈ পাইছোঁ বিভিন্ন সময়ত আপুনি গৈ তাত উপস্থিত হৈ চাই কামবিলাক। সেই নলাৰ যিবিলাক পানী নিষ্কাশন হ'ব এই মুখ্য নলাৰ লগতে মিলিত হৈ কিনি হ'ব নেকি? নহয়, এতিয়া আমাৰ ডিব্ৰুগড় চহৰৰ যিখিনি পানী সেইখিনি মুখ্য নলাৰ লগত আমাৰ কাৰবাৰ, কিন্তু কেচমেণ্ট এৰিয়া মানে উপকণ্ঠ অঞ্চলৰ যিটো পানী ফ্ৰম মোহনবাৰী এয়াৰপৰ্টৰ পৰা লৈ বিভিন্ন ধৰণৰ যিটো উপকণ্ঠ অঞ্চলৰ পানী, সেই পানীখিনি আমি মাইজান ঠাকুৰ থানৰ পৰাই পাম্প লগাই আমি পেলাই দিম আৰু সেই পানীখিনি আমাৰ ডিব্ৰুগড় চহৰলৈ নোসোমায়। তাৰমানে জ্যোৎস্না হলৰ বেকচাইডে যিখিনি পানী আমাৰ সোমাব লাগে সেই পানীখিনি আমাৰ 1 ড্ৰপো পানী তালৈ আমি সোমাবলৈ নোসোমোৱাৰ ব্যৱস্থা কৰি আমি মাইজান ঠাকুৰ থানত য'ত পাৰ ছেকেণ্ড 1000 লিটাৰকৈ পানী নিষ্কাশন হোৱাৰ আমি মেচিন অলৰেডি আমাৰ আহি গ'ল, মেচিন আপোনালোকে চাব পাৰে, 6টাকৈ মেচিন আনিছোঁ আমি বিভিন্ন স্থানত দি আমি সেইখিনি কৰিম আৰু সেইকাৰণে মই ভাবিছোঁ। আৰু এতিয়া যিবিলাক আমাৰ ড্ৰেইন আমি বনাই আছোঁ সেই ড্ৰেইনবিলাকতো আমি বহুত পানী একমডেট কৰিব পাৰিম। এতিয়া ভাবিছোঁ যে নিষ্কাশনৰ ক্ষেত্ৰত আমি পানী নিষ্কাশনৰ ক্ষেত্ৰত এইখিনি যদি ব্যৱস্থা আমি কৰোঁ, তাৰোপৰি ৰাস্তা পদূলিৰ ক্ষেত্ৰত আমাৰ 99.9% ৰাস্তা পদূলি হৈ গৈছে, সৰু সুৰা যিবিলাক আছে আমি ভাবিছোঁ মাৰ্চৰ ভিতৰত আমি কমপ্লিট কৰি, ড্ৰেইনৰ কাম যে আমাৰ 50% হৈছে এইবাৰ আমি 60% আমি কমপ্লিট কৰিব পৰাৰ এটা আশা কৰিছোঁ। মই ভাবিছোঁ এইখিনি কৰিব পাৰিলে আমাৰ ডিব্ৰুগড়ৰ বাকীখিনি কাম আমি সুন্দৰৰূপে কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, RVTV।